হরিনামৰ ধ্বনিৰে মুখৰিত হ'ব গুৰেশ্বৰৰ লোকৰা বৰনগৰ ডালিঙিয়া পাম সুবৰীৰ আকাশবতা। লোকৰা বৰনগৰৰ শ্ৰী শ্ৰী বিষ্ণু মন্দিৰত আয়োজন কৰা শ্ৰীমৎ ভাগৱত অখণ্ড পাঠত অগণন ভক্তৰ উপস্থিতিত মুখৰিত হ'ব হৰিনাম ধ্বনি। কাৰ্যসূচী অনুসৰি এক বিশাল শোভাযাত্ৰা উলিওৱা হ'ব। উল্লেখযোগ্য যে বিগত বছৰৰ দৰে এইবেলিও 14 ডিচেম্বৰৰ পৰা 21 ডিচেম্বৰলৈ আৰম্ভ কৰা হৈছে 50 সংখ্যক অখণ্ড ভাগৱত পাঠৰ। তদুপলক্ষে জগতৰ শান্তিৰ বাবে সাতাম পৰখীয়া পৰম্পৰা ৰক্ষাৰ্থে অনুষ্ঠিত কৰা হৈছে এই শ্ৰীমৎ ভাগৱত অখণ্ড পাঠৰ। এইবেলি সোণালী জয়ন্তী বৰ্ষ উদযাপন উপলক্ষে অখণ্ড ভাগৱত পাঠ অনুষ্ঠানত বিগত বৰ্ষৰ দৰে এইবেলিও ৰাইজৰ বিপুল সঁহাৰি লাভ কৰিব বুলি আশা প্ৰকাশ কৰিছে উদ্যোক্তাসকলে। শ্ৰী শ্ৰী বিষ্ণু মন্দিৰ সমিতিয়ে ভাগৱত পাঠ অনুষ্ঠানত হাজাৰ হাজাৰ ভক্তগণক আদৰিবলৈ ইতিমধ্যে সাজু হৈছে। ইপিনে প্ৰতিদিনে অনুষ্ঠিত হ'বলগীয়া অখণ্ড ভাগৱত পাঠত ৰাইজৰ সহায় সহযোগিতা আৰু উপস্থিতি কামনা কৰিছে আদৰণি সমিতিৰ সম্পাদক সঞ্জয় নাথে। নমস্কাৰ, আমি লোকৰা বৰনগৰ ডালিংগাবাম চুবুৰী সৌজন্যত আমি শ্ৰী শ্ৰীমদ ভাগৱত পাঠৰ এই আজি 50 বছৰ গৰকী আহি এইবেলি আমি সোণালী জয়ন্তী উৎসৱত আমি ভৰি দিছোঁ আৰু সেই উপলক্ষে আমি এই 14 ডিচেম্বৰৰ পৰা শ্ৰী শ্ৰীমদ ভাগৱত অখণ্ড পাঠৰ সোণালী জয়ন্তী কাৰ্যসূচী আমি আৰম্ভ কৰিম। আৰু এই কাৰ্যসূচীত প্ৰথমতে থাকিব আমাৰ পতাকা উত্তোলন, তাৰ পৰা থাকিব স্মৃতি তৰ্পণ, তাৰ পৰা থাকিব গছপুলি ৰোপণ, তাৰ পৰা থাকিব ভাগৱত শোভাযাত্ৰা আৰু সন্ধিয়ালৈকে শোভাযাত্ৰাৰ পিছত আমাৰ অবিৰত ভাগৱত পাঠ আৰম্ভ হ'ব। এই ভাগৱত পাঠ অৰ্থাৎ 14 ডিচেম্বৰৰ পৰা যি আৰম্ভ হ'ব 21 ডিচেম্বৰলৈকে এই ভাগৱত পাঠ অবিৰতভাৱে চলি থাকিব। এই ইয়াৰ মাজতে আমাৰ বিভিন্ন ধৰণৰ কাৰ্যসূচী আমি ইয়াত সন্নিৱিষ্ট কৰিছোঁ। সন্ধিয়া আৰতি প্ৰসংগ থাকিব, তাৰপিছত নাগাৰানাম পৰিৱেশন থাকিব। সদায় সন্ধিয়া সদায় আমাৰ ইয়াত নাগাৰানাম পৰিৱেশন থাকিব। তাৰপিছত সন্ধিয়া শেষৰ দিনা আমাৰ থাকিব এখনি ধৰ্মালোচনী সভা। ইয়াত আমি দক্ষ সত্ৰাধিকাৰ এই সভাত ৰিজু পাঠক মহন্ত ডাঙৰীয়াক আমি ধৰ্মালোচনী সভাৰ বিশিষ্ট অতিথি হিচাপে আমি নিমন্ত্ৰণ জনাইছোঁ। লগতে আৰু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আমি ভকত বৈষ্ণৱসকলক আমি নিমন্ত্ৰণ জনাইছোঁ। আমি 50 বছৰে তেখেতসকলক নিমন্ত্ৰণ জনাই আহিছিলোঁ আৰু এইবেলিও আমি গোটেইখিনি ভকতক সামৰি আমি পৰালৈকে আমি নিমন্ত্ৰণ জনাইছোঁ আহিছোঁ। তেখেতসকলে নিশ্চয় আমাৰ ইয়াত উপস্থিত হ'ব। আৰু যিসকল অজানিতে ৰৈ যোৱা ভকত বৈষ্ণৱ তথা এই অনুষ্ঠানটিক ভাল পোৱা ধৰ্মীয় লোক আছে, তেখেতসকলকো আমি আপোনালোকৰ এই চেনেলৰ জৰিয়তে তেখেতসকলক আমি এই পাঠলৈ আমি নিমন্ত্ৰণ জনালোঁ আৰু আপোনালোককো আমি এটি ধন্যবাদ জ্ঞাপন কৰিলোঁ। এই অনুষ্ঠানৰ লগত সংগতি ৰাখি আমি এক ধৰ্মীয় শোভাযাত্ৰা ভাগৱত শোভাযাত্ৰা আমি ইয়াত আয়োজন কৰিছোঁ। এই শোভাযাত্ৰাত মুখ্য ব্যক্তি হিচাপে থাকিব জনপ্ৰিয় ধাৰাবাহিক বেহাৰবাৰী আউটপোষ্টৰ উদক্ষ অভিনেতা মুকুতা ডেকা। তেখেতক লৈ আমি এই শোভাযাত্ৰাৰ লগতে বিভিন্ন ভকত বৈষ্ণৱৰ দ্বাৰা আমি এই শোভাযাত্ৰা আমি 14 ডিচেম্বৰ ৰাতিপুৱা 10 বজাৰ পৰা আৰম্ভ কৰিম। আৰু লগতে এই আপোনালোকৰ নিউজৰ জৰিয়তে আমি সকলো ভকত বৈষ্ণৱক আমাৰ এই 14 ডিচেম্বৰৰ পৰা 21 ডিচেম্বৰলৈ হ'ব লগা এই কাৰ্যসূচীটিত সকলোকে আহিবলৈ আমি নিমন্ত্ৰণ তথা সহায় সহযোগ আৰু উপস্থিতি আন্তৰিকতাৰে কামনা কৰিলোঁ। টেক্স ৰিপৰ্ট নিউজ এক্সপ্ৰেছ অসম।